হেল্লো ফ্ৰেণ্ডছ, নিৰামিষ দিনত বনাব পৰা মোৰ আটাইতকৈ প্ৰিয় পনীৰৰ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। যিহেতু শাওনৰ মাহ পৰিছে, বহুতে মাছ মাংস নাখায়, গতিকে এইটো আপোনালোকে বনাই খাব পাৰিব। তেল গৰম কৰি লৈছোঁ আৰু ইয়াতে ডাঙৰ চাইজৰ আলু এটা সৰু সৰু টুকুৰাত কাটি লৈছোঁ। এইখিনি প্ৰথমতে ভাজি ল'ম। গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিছোঁ আৰু ভজাৰ সময়ত অকণমান নিমখ দি দিছোঁ আৰু ইপিনে এইখিনি মাজে মাজে লৰাই থাকিম। আৰু আনফালে মই পনীৰ কেইটুকুৰাও সৰু সৰু টুকুৰাত কাটি লৈছোঁ, নিমখ আৰু হালধি গুড়ি দি দিছোঁ আৰু এইখিনিও ভাজি ল'ম। আপোনালোকে বিচাৰিলে একেলগেও ভাজি ল'ব পাৰে আলুৰ লগত। আৰু এইটো বহুত বেছি ভাজি নাথাকোঁ, মাজে মাজে দুয়োটাই সমানে লৰাই আছোঁ। আৰু পনীৰখিনি ভজা হৈ গ'ল, এইখিনি উলিয়াই ল'ম আৰু এনেকৈয়ে ছাইডত ৰাখি দিম। আৰু আলুখিনি প্ৰায় আধা সিজালৈকে এনেকৈয়ে ভাজি থাকিম। যেতিয়া অলপ অলপ ৰঙচুৱা হৈ যায়, এতিয়া তেজপাত এখিলা, লগতে শুকান জলকীয়া এটা আৰু গোটা জিৰা, আৰু ইয়াতে মই দিছোঁ গৰম মছলা ইলাইচি দুটা, লং তিনিটা আৰু ডালচেনি আধা ইঞ্চিমান। গোটেইখিনি অলপ লৰাই লৈছোঁ, হালধিৰ গুড়ি প্ৰয়োজন অনুসৰি, লগতে জিৰা গুড়িও আধা চামুচতকৈ কমকৈ লৈছোঁ, পনীৰ মছলা লৈছোঁ আধা চামুচতকৈ কমকৈ, ৰঙা জলকীয়াৰ গুড়ি আৰু আদা লৈছোঁ আধা চামুচ। গোটেইখিনি অলপ ল' ফ্লেমতে ভাজি ল'ম। এতিয়া ইয়াতে বিলাহীৰ পেষ্ট দি দিছোঁ, দুটা মিডিয়াম চাইজৰ বিলাহী লৈছোঁ। এবাৰ লৰাই লৈছোঁ মছলাখিনিৰ লগত। মটৰখিনি মই ইয়াতে ফ্ৰ'জেন মটৰ ব্যৱহাৰ কৰিছোঁ, আপোনালোকে কেঁচা মটৰটো অকণমান বইল কৰিও ল'ব পাৰে সিজাই, বা যদি বেছি কোমলীয়া থাকে আলুৰ লগত অকণমান ভাজি ল'লেই হৈ গ'ল। সোৱাদ অনুসৰি নিমখ দি দিছোঁ। এইখিনি এতিয়া লৰাই ঢাকনিখন লগাই দিম আৰু ল' আৰু মিডিয়ামৰ মাজত ৰাখিম। আৰু এতিয়া মই ৰুটিৰ কাৰণে আটাখিনি মঠি ল'ম। এইটো ৰেচিপি আপোনালোকে পোলাওৰ লগতো খাবৰ কাৰণে ল'ব পাৰে। অকণমান নিমখ দি আটাখিনি ভালদৰে মিহলি কৰি ল'লোঁ আৰু ইয়াতে ঠাণ্ডা পানী অলপ অলপকৈ দি মঠি ল'ম। আপোনালোকে বিচাৰিলে গৰম পানীও ল'ব পাৰে। আটাখিনি অলপ কোমলীয়াকৈ মই মঠি লৈছোঁ। আগতেও ভালেকেইটা পনীৰৰ ৰেচিপি দিছিলোঁ, ওপৰৰ আই বাটনটো ক্লিক কৰি চাব পাৰে। আৰু যিসকলে বনাই চাইছে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু এইখিনি হৈ গ'ল, আৰু এইখিনি মাজে মাজে মিহলি কৰি থাকিব, নহ'লে তলিত লাগি যাব পাৰে। অকণমান শুকান হোৱাৰ পিছত ইয়াতে মই পনীৰখিনি দি দিছোঁ, ভাজি ৰখা পনীৰ, আৰু এইখিনিও অলপ ভাজি ল'ম, তেতিয়াহে টেষ্টটো ভাল আহে। পুনৰ ঢাকনিখন লগাই ল' ফ্লেমত ৰাখি দিছোঁ অলপ সময়ৰ কাৰণে। এয়া কিছু সময়ৰ পিছত দেখুৱাইছোঁ, দেখিছেনে তেলটো নিগৰি ওলাইছে। আৰু ইয়াতে মই কিচমিচ 10টামান দি দিছোঁ, টেষ্টৰ কাৰণে এইটো অপশ্যনেল হয়। আৰু টেষ্টটো বেলেঞ্চ কৰিবৰ কাৰণে চেনিও আধা চামুচ দিছোঁ। বিলাহীটোৰ অকণমান টেঙা বেছিকৈ আছিল, টেঙা হ'লে খাবলৈ ভাল নালাগে, সেইকাৰণে অকণমান চেনি দি দিছোঁ, সেইটো অপশ্যনেল হয়। অলপ সময় ভাজি ল'লোঁ আৰু এপিচ দুপিচ আলু আপোনালোকে ভজাৰ সময়তে বিচাৰিলে ভাঙি দিব পাৰে। পানী দিয়াৰ পিছত আলুখিনি ভাঙি নিদিব, তেতিয়া টেষ্টটো ভাল নাহে। আৰু ইয়াতে মই গৰম পানী লৈছোঁ, যিমানখিনি প্ৰয়োজন হয় তাৰ হিচাপত ল'ব, যিহেতু ৰুটিৰ লগত খাবৰ কাৰণে বনাম, অকণমান গাঢ়া কৰিম। আৰু লৰাই লৈছোঁ ইয়াতে কেঁচা জলকীয়া দি দিছোঁ, জলকীয়াটো নিজৰ হিচাপত ল'ব। ঢাকনিখন লগাই মিডিয়াম ফ্লেমত ৰাখি দিম। কিছু সময় হৈ গ'ল, এইখিনি অলপ অলপ ডা ধোৱাৰ নিচিনা হৈছে। এতিয়া ইয়াতে মই ক্ৰীম দিছোঁ আমুলৰ 2 চামুচ ডাঙৰ চামুচেৰে। আপোনালোকে গাখীৰৰ সৰ থাকিলেও ল'ব পাৰে। যিকোনো নিৰামিষ পনীৰ আপোনালোকে বনালে এনেদৰে দি চাবচোন, খাবলৈ খুবেই টেষ্টি হয়। আৰু কচুৰি মিঠি গুড়ি কৰি যিটো ভাজি লোৱা হয়, তাৰপিছত গুড়ি কৰি এনেদৰে আধা চামুচমান দি দিলোঁ। ল' ফ্লেমত কিছু সময় ৰখাৰ পিছত এইটো ৰেডি হৈ গ'ল। আৰু ঠাণ্ডা হোৱাৰ পিছত যিহেতু আৰু অলপ গোট খাব, ইমানখিনিতে নমাই লৈছোঁ। এয়া চাওক, এইটো ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি হৈ গ'ল। বাটি এটাত উলিয়াই লৈছোঁ আৰু আনফালে মই ৰুটিখিনিও বনাই লওঁ। আৰু আজি ৰুটিকেইখন শুকান বনাম বুলি ভবা নাই, অকণমান তেল দি বনাম। আৰু তেল দি বনালে যিমান পাৰোঁ সিমান পাতলকৈ বেলি লওঁ। অকণমান আটাগুড়ি লৈ লৈছোঁ। তাৱাখন ভালদৰে গৰম হোৱাৰ পিছত গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি ৰুটিখন অলপ সময় বেক কৰি ল'ম আৰু তাৰপিছত ওলোটাই দিম। ওলোটাই দি আৰু এবাৰ ওলোটাই লৈছোঁ আৰু তাৰপিছত চাৰিওফালে এচামুচমান তেল দিছোঁ। তেল বেছিকৈ নিদিওঁ। আৰু তেলখিনি দিয়াৰ পিছত অকণমান হেঁচি হেঁচি ওলট পালট কৰি দিয়াৰ পিছতে ৰুটি ৰেডি হৈ গ'ল। আৰু এনেকৈ বনালে পনীৰৰ লগত খাবলৈ খুবেই টেষ্টি হয়। আৰু এয়া আমাৰ মটৰ পনীৰ লগতে ৰুটি ছাৰ্ভ কৰিবৰ কাৰণে ৰেডি হৈ গৈছে। যদি ৰেচিপিটো চাই ভাল পাইছে, প্লিজ লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ।